নমস্কাৰ আৰম্ভ কৰিছো দুৰসংবাদ ষ্টুডিঅত মৰস্মিতা আজিৰ পৰা অন্তিমবাৰ হাইস্কুল শিক্ষান্ত পৰীক্ষা কটকটীৰ নিৰাপত্তা বেছনীৰ মাজত 913টা কেন্দ্ৰত অনুষ্ঠিত হ'ব পৰীক্ষা মেট্ৰিকত প্ৰথমবাৰৰ বাবে পৰীক্ষাৰ্থী ব্যৱহাৰ কৰিব ওএমআৰ শ্বীট তিহুপৰা উদ্ধাৰ সৰস্বতী পূজাৰ দিনা মহানগৰৰ পৰা নিখোজ হোৱা দুই ছাত্ৰী দুজন যুৱকে প্ৰলোভনেৰে লৈ গৈছিল ছাত্ৰী দুগৰাকীক তিহুৰ পৰা গুৱাহাটীলৈ অনা হৈছে দুই ছাত্ৰীসহ আটকা তিনি যুৱকক মাধৱ দাস আৰু অৰুণ দাসৰ লগতে ৰাহুল কলিতা নামৰ এজনক আটক সৰস্বতী পূজাৰ দিনাই মহানগৰীৰ পৰা সন্ধানহীন হৈছিল আন দুই ছাত্ৰী আঠ বাটতে ভাতৃক এৰি ফুৰিবলৈ যোৱা বুলি কৈছিল নুনমাটিৰ পঞ্চদ্বীপ জাতীয় বিদ্যালয়ৰ দুয়োগৰাকী ছাত্ৰীয়ে নুনমাটি থানাত পৰিয়ালে দাখিল কৰিছিল এজাহাৰ ইফালে মহানগৰীৰ পৰা পুনৰ সন্ধানহীন তৃতীয়গৰাকী ছাত্ৰী গুৱাহাটীৰ দুই নং বাপুজি নগৰৰ নুনমাটি হাইস্কুলৰ সপ্তম শ্ৰেণীৰ অধ্যয়নৰত ছাত্ৰীগৰাকী সৰস্বতী পূজাৰ দিনাই সন্ধানহীন হৈছিল ছাত্ৰীগৰাকী হমিন আলী নামৰ এজন যুৱকক সন্দেহ কৰিছে পৰিয়ালে ৰিলায়েন্স ৰিটেইল ভেঞ্চাৰ্ছ লিমিটেডৰ সঞ্চালক তথা ৰিলায়েন্স ইণ্ডাষ্ট্ৰিজৰ অধ্যক্ষ আৰু পৰিচালন সঞ্চালক মুকেশ আম্বানীৰ কন্যা ঈশা আম্বানীয়ে গ্ৰহণ কৰিলে লোকমত ভাৰতীয় মহিলা ব্যৱসায়ী বঁটা 2024 আয়োজন কৰা এক অনুষ্ঠানত ঈশা আম্বানীয়ে বঁটা গ্ৰহণ কৰিছে মেট্ৰিক পৰীক্ষাৰ্থীসকললৈ শুভেচ্ছা জ্ঞাপন কৰিছে শিক্ষামন্ত্ৰী ডাঃ অনুজ পেগুৱে সকলো শিক্ষক কৰ্মচাৰীক নিষ্ঠাৰে দায়িত্ব পালনৰ আহ্বান জনালে শিক্ষামন্ত্ৰীয়ে পৰীক্ষা সুকলমে পৰিচালনাৰ বাবে সকলো অভিভাৱকৰ সহযোগিতাও কামনা কৰে শিক্ষামন্ত্ৰীয়ে পূৰ গধূলিতে মহানগৰীৰ যুৱতীক নিৰ্যাতন দুৰ্বৃত্তৰ ভাড়াঘৰ প্ৰৱেশ কৰাৰ সময়ছোৱাতে যুৱতীক নিৰ্যাতনৰ চেষ্টা চিচিটিভিত বন্দী নিৰ্যাতনৰ সমগ্ৰ ঘটনা দিছপুৰ থানাত এজাহাৰ দাখিল ভুক্তভোগী যুৱতী পশ্চিম কাৰ্বি আংলঙত উত্তপ্ত পৰিস্থিতি পশ্চিম কাৰ্বি আংলঙৰ খেৰনিত উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে সন্ধিয়াৰ ভাগত প্ৰিজিয়াৰত অনা কাৰ্বিক সংস্থাপন নিদিয়াৰ দাবীত প্ৰতিবাদ কৰা এখন লোকক আক্ৰমণ দুৰ্বৃত্তৰ আক্ৰমণত আহত সাতজনকৈ প্ৰতিবাদকাৰী ডবকাৰ দীঘল জাৰুণী গাঁৱত বন্যহস্তীৰ আক্ৰমণত আহত হৈছে এজন যুৱক পথৰ দাঁতিৰ পৰা বন্যহস্তীয়ে চোঁচৰাই নিলে এজন যুৱকক আহত লোকজন সঞ্জীৱ কৰ্মকাৰ বুলি জানিব পৰা গৈছে শৰীৰত গুৰুতৰ আঘাত পাইছে যুৱকজনে এতিয়াৰ পৰা অসম সচিবালয়ৰ উপ সচিব পদত নাথাকিব এ চি এছ বিষয়া ৰাজ্য চৰকাৰে গ্ৰহণ কৰিছে বিশেষ সিদ্ধান্ত সচিবালয়ত এতিয়াৰে পৰা উপ সচিব পদত নাথাকিব কোনো এ চি এছ বিষয়া জুলাই মাহৰ পৰা কাৰ্যকৰী হ'ব এই সিদ্ধান্ত সচিবালয়ৰ পৰিৱৰ্তে অন্য স্থানত নিযুক্ত হ'ব এ চি এছ বিষয়া সোণাৰীত আই আহোম যুৱ পৰিষদ অসমৰ প্ৰতিবাদ জনজাতিকৰণ আৰু আহোম লেণ্ডৰ দাবীত প্ৰতিবাদ সাব্যস্ত কৰিছে সংগঠনটোৱে দাবী পূৰণ নহ'লে লোকসভা নিৰ্বাচনত ভোট বৰ্জনৰ আহ্বান আহোম নাগৰিকসকলক 50 লাখ আহোম নাগৰিকলৈ ভোট বৰ্জনৰ আহ্বান জনাই সংগঠনটোৱে মহানগৰীৰ লাখটকীয়াত আৰক্ষীৰ বৃহৎ দলৰ অভিযান চুৰি সোণৰ কাৰখানাত চলি মহানগৰ আৰক্ষীৰ অভিযান শ্ৰী গণেশ জুৱেলাৰী কাৰখানাৰ স্বত্বাধিকাৰী ৰাহুল পাৱাৰক গ্ৰেপ্তাৰ লাখটকীয়াৰ এই ঘাটিত দীৰ্ঘদিনে চলি আছিল চুৰি সোণ গলোৱাৰ কাৰবাৰ আকৌ নকল সোণৰ বেহা আৰম্ভ লখিমপুৰৰ বঙালমৰাৰ ভিতৰুৱা অঞ্চলত যোৱা দুটা কেইদিনৰ পূৰ্বে 16 কেজি নকল সোণসহ দুটা প্ৰবঞ্চক গ্ৰেপ্তাৰ হোৱাৰ পিছত পুনৰ বিহপুৰীয়া আৰক্ষীয়ে নকল সোণৰ টুকুৰাসহ আটক কৰিছে তিনিটাকৈ সৰবৰাহকাৰী ৰাজ্যপালৰ অনুমোদনৰ পিছত প্ৰথম পৰ্যায়ত আজি 11গৰাকী সদস্যই ডিমা হাছাও স্বায়ত্তশাসিত পৰিষদৰ ই এম হিচাপে শপত গ্ৰহণ কৰে বিজেপি শাসিত পাৰ্বত্য স্বায়ত্তশাসিত পৰিষদৰ চি ই এম দেৱুলাল গাৰ্লোছৰ উপস্থিতিত শপত বাক্য পাঠ কৰোৱাই ডিমা হাছাও জিলা আয়ুক্ত হিমন্ত কুমাৰ দাসে ভূপেন বৰা দেৱব্ৰত শইকীয়াও বিজেপিলৈ আহিব বুলি ইংগিত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰক বেছি সমালোচনা কৰাসকলে প্ৰথমে আহিব বিজেপিলৈ ৰাজ্যৰ বিৰোধীৰ প্ৰয়োজন নাই বুলি তাৎপৰ্যপূৰ্ণ মন্তব্য মুখ্যমন্ত্ৰী অসমত বিৰোধীৰ কি কাম বুলি প্ৰশ্ন মুখ্যমন্ত্ৰী চৰকাৰে ভাল কাম কৰিলে বিৰোধীৰ প্ৰয়োজন নাই এটা দশকত বিজেপিৰ শাসনকালত শ্ৰেষ্ঠ ৰাজ্য হ'ব অসম যোৰহাটত এই মন্তব্য ডঃ হিমন্ত বিশ্ব শৰ্মা কংগ্ৰেছত থাকি চৰকাৰ সমৰ্থন দিয়া দুই কংগ্ৰেছ বিধায়কক দলৰ চৌকত বসন্ত দাস আৰু কমলাক্ষী পুৰকাষ্টক চৌকচ কংগ্ৰেছৰ এদিনৰ ভিতৰত চৌকচৰ উত্তৰ দিয়াৰ নিৰ্দেশ এ পি চি চিৰ সভাপতি ভূপেন বৰাৰ এই নিৰ্দেশনা এ পি চি চিৰ চৌকচক লৈ কমলাক্ষৰ প্ৰতিক্ৰিয়া চৌকচৰ উত্তৰ দিবলগীয়া মোৰ একো নাই দলৰ ওপৰত ক'বলগীয়া একো নাই আৰু দলে মোক বহু দিছে বুলি মন্তব্য কৰিছে কমলাক্ষী পুৰকাষ্ট হয় বিজেপি সমৰ্থন কৰাত মোৰ দেৰি হ'ল বুলি তাৎপৰ্যপূৰ্ণ মন্তব্য কৰিছে কমলাক্ষী পুৰকাষ্ট হয় আনহাতে আগন্তুক লোকসভা নিৰ্বাচনত গৌৰৱ গগৈক লৈ বিজেপি চিন্তিত নহয় বুলি মন্তব্য মুখ্যমন্ত্ৰী গৌৰৱে কলিয়াবৰৰ পৰা খেলক বা অন্য সমষ্টিৰ পৰা খেলক তাত বিজেপিৰ কোনো প্ৰভাৱ নপৰে বুলি ক'লে মুখ্যমন্ত্ৰীয়ে গোলাঘাট জিলা কংগ্ৰেছৰ ধুমুহা ওচৰে গিৰুৱা বহন পিন্ধাৰ সম্ভাৱনা গোলাঘাট জিলা কংগ্ৰেছৰ সভাপতি দাদু দায়েৰ কংগ্ৰেছৰ গোলাঘাট জিলাৰ সভাপতি দাদু দায়ে সাক্ষাৎ কৰিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক গোপনে মুখ্যমন্ত্ৰীগৰাকীক সাক্ষাৎ কৰা ফটো হৈছে ভাইৰেল নিৰ্বাচনী বণ্ডক অসাংবিধানিক আখ্যা উচ্চতম ন্যায়ালয়ৰ কেন্দ্ৰীয় চৰকাৰৰ স্থিতিৰ মুখ্যমাঘাত 6 মাৰ্চৰ ভিতৰত 2019 চনৰ পৰা বৰঙণি তথ্য দিয়াৰ নিৰ্দেশ এছ বি আইক নিৰ্বাচন আয়োগে ৱেবছাইটত দিব লাগিব তথ্য
নির্বাচনী বন্ধে উলঙ্ঘা করে সংবিধানের অনুচ্ছেদ 19(1)ক উচ্চতম ন্যায়ালয়ের পাঁচ ন্যায়াধীশের সাংবিধানিক বিচারপীঠের গুরুত্বপূর্ণ রায়দান ব্যাংকক ইলেকট্রোল বন্ড প্রদান করা বন্ধ করবলৈ নির্দেশ এছ বি আইক ইলেকট্রোল বন্ড সম্পর্কীয় তথ্য দাখিলের নির্দেশ নির্বাচনী বন্ডর জড়িয়ে প্রদান করা অনুদান তথা রাজনৈতিক দলসমূহে লাভ করা বরঙ্গীর সবিশেষ তথ্য প্রদান করবলৈ এছ বি আইক নির্দেশ উচ্চতম ন্যায়ালয়ের ছয় মার্চের ভিতর 2019 চনের পর বর্তমানলৈ ইলেকট্রোল বন্ড সম্পর্কীয় তথ্য দিব লাগিব ভারতীয় স্টেট ব্যাংক আনহাতে 31 মার্চের ভিতর দেশের নির্বাচন আয়োগে নির্বাচনী বন্ড সম্পর্কীয় তথ্য প্রকাশ করব লাগিব ওয়েবসাইটত উল্লেখযোগ্য যে এছ বি আইর মুঠ 29টাক কর্তৃত্বপ্রাপ্ত শাখার জড়িয়ে দিয়া হয়েছে নির্বাচনী বন্ড বিক্রির নির্দেশনা প্রধানমন্ত্রী নরেন্দ্র মোদীয়ে ইউ এ ইর দুদিনীয়া ভ্রমণসূচী সামৰি কাটাৰত উপস্থিত হৈছে আৰু বিশ্বৰ অন্যতম গেছ ৰপ্তানিকাৰী উপসাগৰীয় দেশখনত মোদীৰ হৈছে ইয়াৰ দ্বিতীয়টো ভ্ৰমণ কাটাৰ প্ৰধানমন্ত্রী এম বি এ আলথানীৰ সৈতে নৈশ আহাৰ গ্ৰহণ কৰে মোদীয়ে কাটাৰ প্ৰধানমন্ত্ৰীয়ে ভাৰত কাটাৰ সম্বন্ধ গ্ৰহণ কৰা সন্দৰ্ভত আলোচনাত মিলিত হয় নৰেন্দ্ৰ মোদী একযোগে কথা উল্লেখ কৰিছে নৰেন্দ্ৰ মোদীয়ে প্রতিবাদের মাজতে কেন্দ্রীয় মন্ত্রীর প্রতিবাদী কৃষক নেতার বৈঠক তিনি মন্ত্রীয়ে হওয়া বৈঠকের পিছতো প্রতিবাদী কৃষকর ভারত বন্ধর আহ্বান গৌতম বুদ্ধ নগর সান্ধ্য আইনজারি রাজধানী এরি নিশা রজা পুখুরীত কটালে মুখ্যমন্ত্রী বুধবারের নিশা সরুপথারর রজা পুখুরী শ্যামগাঁও নিশাটো কটালে মুখ্যমন্ত্রী ডক্টর শর্মায় ভাস্কর শ্যাম নামের লোকজনের ঘর নৈশ যাপন করে মুখ্যমন্ত্রী গ্রহণ করলে জনগোষ্ঠীয় খাদ্য ভাস্কর শ্যামর বাসগৃহ দহগী ব্যক্তির সঙ্গে মুখ্যমন্ত্রী গ্রহণ করলে নিশার আহার ইয়ার পূর্বে শ্যামগাঁওর বৌদ্ধ মন্দিরত রাইজ আর হিতাধিকারীসলের সঙ্গে মত বিনিময় করেছে মুখ্যমন্ত্রীয়ে অংশ লয় আন কেবাটাও কার্যসূচী বিজেপির গাঁও চলো অভিযানের অংশস্বরূপে সরুপথারত নৈশ যাপন করলে মুখ্যমন্ত্রীগী যোরহাটর হুলুঙ্গাত লাচিত বরফুকন মৈদাম আর সাংস্কৃতিক প্রকল্পস্থলী পরিদর্শন করলে মুখ্যমন্ত্রী ডক্টর শর্মায় হুলুঙ্গার মেলেং মেটলি পথারতে প্রধানমন্ত্রী নরেন্দ্র মোদী উন্মোচন করব বীর লাচিতর 125 ফুট উচ্চতার লাচিতর প্রতিমূর্তি মহানগর সংরক্ষিত বনাঞ্চলত অগ্নিকাণ্ড মহানগরী হেঙ্গেরাবাড়ির সংরক্ষিত বনাঞ্চলত জুয়ে আবরি ধরেছে সমগ্র অঞ্চল জুই নির্বাপনের চেষ্টা বন বিভাগের অগ্নিকাণ্ডের পিছতে অঞ্চলটিতে আতঙ্কর সৃষ্টি হয়েছে মুহূর্ততে জুয়ে আগুড়ি ধরে অঞ্চলটি বিশিষ্ট কথাশিল্পী ইমরান শাহলৈ ডিব্রুগড় বিশ্ববিদ্যালয় আগবঢ়াইছে দ্য লিড সন্মান অসমীয়া ভাষা সাহিত্যলৈ আগবঢ়োৱা অনবদ্য অবদানৰ বাবে এই সন্মান তথা স্বীকৃতি ডিব্রুগড় বিশ্ববিদ্যালয়ৰ সন্মান লাভ কৰি আনন্দ প্রকাশ বিশিষ্ট সাহিত্যিকগৰাকী পুনৰবাৰ আজীৱন সাহিত্য চৰ্চা কৰি যাব বুলি দোহাৰিছে পদ্মশ্ৰী ইমৰাণ শ্বাহে উল্লেখযোগ্য যে বিশিষ্ট সাহিত্যিকগৰাকীয়ে 8খনকৈ গল্প সংকলন 10খন উপন্যাস 2খন প্ৰবন্ধ সংকলন 1খন আত্মজীৱনী 1খন গীতৰ সংকলন 3খন অনুবাদ গল্প সংকলন ৰচনা কৰি অসমীয়া ভাষা সাহিত্যৰ ভঁৰাল চহকী কৰিছে বৰপেটাত বৃহৎ পৰিমাণৰ ড্ৰাগছসহ গ্ৰেপ্তাৰ কৰা হৈছে ড্ৰাগছ পেডলাৰ ৰঞ্জিত আলী সৰ্থেবাৰী আৰক্ষী আৰু মাছদিয়া আৰক্ষী যৌথ অভিযানত ক্ষুদ্র বামুনবরী গাঁৱৰ পৰা ড্ৰাগছ সহ গ্ৰেপ্তাৰ কৰিছে কুখ্যাত ড্ৰাগছ পেডলাৰটো অভিযানত জব্দ কৰা হৈছে ব্ৰাউন চুগাৰ আৰু কেইবাটাও ড্ৰাগছ ভৰ্তি কণ্টেইনাৰ দীৰ্ঘদিনৰ পৰা ক্ষুদ্ৰ বামুনবৰী অঞ্চলত ৰঞ্জিত আলীয়ে চলাই আহিছে ড্ৰাগছৰ বেহা ড্ৰাগছৰ ব্যৱসায়ৰ লগত জড়িত হৈ থকাৰ অভিযোগত পূৰ্বতেও দুবাৰকৈ জেল হাজতলৈ যাব লগা হৈছিল ৰঞ্জিত আলী জেলৰ পৰা ওলাই আহিছে পুনৰ আৰম্ভ কৰিছে ড্ৰাগছৰ বেহা ডিফুর ইন্ডিয়ান অইলর কার্বি সার্ভিস স্টেশনত পেট্রোলের পরিবর্তে উলাইছে পানি যার ফলত বিকল হয়ে পড়েছে বহু কেক্ষণ বাহন ক্ষুভিত চালকসকলে পেট্রোল ডিপোটোত উপস্থিত হয়ে দাবি করেছে ক্ষতিপূরণের বর্তমানলৈকে তেল ডিপোটোর বিরুদ্ধে প্রশাসনে লওয়া নাই কোনো ব্যবস্থা চিরাঙ্গর বিজনীর ভারত ভুটান সীমান্তবর্তী বিষপানীত ভয়ঙ্কর অগ্নিকাণ্ড বিষপানীর সুমন্ত বর্মা নামের ব্যক্তিজনের ঘর সিলিন্ডার বিস্ফোরিত হয়ে অগ্নিকাণ্ড সূত্রপাত হয় নিমিষতে জুইত জাহ হল একটা পরিয়ালের তিনিটাকৈ বাহন ভয়ঙ্কর অগ্নিকাণ্ডটোত ভুক্ত হৈছে 5 লক্ষাধিক টকাৰ সা সম্পত্তি অগ্নিকাণ্ডত যাহ গল পৰিয়ালটোৰ পশুধনৰ লগতে মাটি সম্পত্তিৰ নথিপত্ৰ স্থানীয় ৰাইজ আৰু বিজনী অগ্নিৰ্বাপক বাহিনীয়ে নিৰ্বাপন কৰে জুৰি কুৱেটৰ ৰহস্যজনক অৱস্থাত উদ্ধাৰ কৰা হৈছে হুজাই নীলবাগানৰ মুল্লা গ্ৰামৰ যুৱ ব্যৱসায়ী শ্বাহিদ আহমেদৰ মৃতদেহ কুৱেটৰ আছাম বিল্ডিঙৰ 13 মহলাৰ পৰা পৰি যোৱা 13 ফেব্ৰুৱাৰী নিশা যুৱকজনৰ মৃত্যু হোৱা বুলি জানিব পৰা গৈছে যুৱ ব্যৱসায়ী শ্বাহিদ আহমেদৰ মৃত্যুক ৰহস্যৰ গোন্ধ পাইছে পৰিয়ালৰ লোকে ইতিমধ্যে শ্বাহিদ আহমেদৰ মৃতদেহ ঘৰলৈ ঘূৰাই আনিবৰ বাবে পৰিয়ালৰ লোক ৰাওনা হৈছে কুৱেটলৈ বিগত 2টা দশক ধৰি কুৱেটত থাকি চলাই গৈছিল নিজৰ ব্যৱসায় উত্তৰ গুৱাহাটী ফুলুং ক্ষুদ্ৰ প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰত চোৰাৰ লুটপাত চোৰাই লুটি নিলে স্বাস্থ্য কেন্দ্ৰটোৰ লেবৰেটৰীৰ বহু মূল্যৱান সামগ্ৰী মাত্ৰ 12 দিন পূৰ্বে 5 লাখ টকাৰে নিৰ্মিত লেবটো মুকলি কৰা হৈছিল ঘটনা সন্দৰ্ভত আৰক্ষীয়ে তদন্ত আৰম্ভ কৰিছে জামুগুৰিহাটৰ টৌভঙাত আলি আই লৃগাং উপলক্ষে বাৰেৰহণীয়া সাংস্কৃতিক অনুষ্ঠান ভঙাত গাঁও উন্নয়ন কমিটি আৰু যুৱ সংঘৰ উদ্যোগত অনুষ্ঠিত হৈছে সাংস্কৃতিক অনুষ্ঠান অনুষ্ঠানত গীত পৰিৱেশন কৰে জনপ্ৰিয় কণ্ঠশিল্পী লেখন কুম্বাং আৰু বিদিশা দেৱীয়ে কাজিৰঙাৰ কাষৰ মুহপাৰা গাঁৱত গঁড়ৰ মুক্ত বিচৰণ কাজিৰঙাৰ পৰা ওলাই গঁড়টো কৃষিভূমি দেখি হোৱা ধোৱা লাগে গাঁওবাসীৰ মাজত পৰৱৰ্তী সময়ত বনকৰ্মীৰ দল আহি কাজিৰঙালৈ খেদি পঠিয়াবলৈ সক্ষম হয় গঁড়টো
জাগিৰোডত বিধিসন্মত প্ৰযুক্তি ব্যৱহাৰেৰে হাতী মানুহৰ সংঘাত উদ্ধাৰ প্ৰশংসনীয় পদক্ষেপ সোলাৰ ফেন্সিং সংস্থাপনেৰে বন্যহস্তী জনাঞ্চললৈ প্ৰৱেশত বাধা দিয়াৰ চেষ্টা সোণাইকুছিৰ বনাঞ্চলৰ নামনিৰ প্ৰায় 5 কিলোমিটাৰ অঞ্চলত সংস্থাপন কৰা হৈছে সোলাৰ ফেন্সিং হাতী মানুহৰ সংঘাত উদ্ধাৰৰ বাবে স্থানীয় বিধায়ক তথা মন্ত্ৰী পীয়ুষ হাজৰিকাৰ ব্যক্তিগত প্ৰচেষ্টা WWF বন বিভাগ আৰু স্থানীয় সচেতন ৰাইজৰ সহযোগত সংস্থাপন কৰা হৈছে সোলাৰ ফেন্সিং উল্লেখযোগ্য যে আমনি ঘাট ৰৌমাৰী কুভা আদি বিভিন্ন অঞ্চলত দীৰ্ঘদিনৰ পৰা অব্যাহত আছে হাতী মানুহৰ সংঘাত প্ৰকৃতিৰ জমাদাৰ ৰূপে পৰিচিত দুটাকৈ বিৰল প্ৰজাতিৰ হিমালয়ান গ্ৰীফন ঘগুণত ৰাণী সংৰক্ষিত বনাঞ্চলত মুকলি কৰি দিয়া হয় বেমাৰী গৰু আৰু ছাগলী ভক্ষণ কৰাৰ পিছতে 8 মাহত অসুস্থ হৈ পৰিছে ঘগুণ দুটা এনআৰএল তিনিখন প্ৰৱেশদ্বাৰ নুমলীগড়ৰ ৰিফাইনেৰী কৰ্মচাৰী ইউনিয়নৰ ধৰ্মঘট কাৰ্যসূচী শ্ৰমৰ বিনিময় শ্ৰমিকে উপযুক্ত মজুৰি পোৱাটো নিশ্চিত কৰা ঔষধ পাতি আদি বিতৰণ কৰা এনেধৰণৰ কেইবাটাও দাবী কৰিছে কৰ্মচাৰীসকলে পুনৰ অসমলৈ আহিব প্ৰধানমন্ত্ৰী মোদী 2 মাৰ্চত মোদী যোৰহাটলৈ অহাৰ সম্ভাৱনা প্ৰধানমন্ত্ৰীয়ে নিশা কটাব কাজিৰঙা 2024ৰ T20 বিশ্বকাপক লৈ BCCI ঘোষণা ৰোহিত শৰ্মাকে টীম ইণ্ডিয়াৰ অধিনায়কৰ দায়িত্ব BCCI সচিব জয় সাহাৰ ঘোষণা কাছাৰৰ মইনাৰ বন্দৰত ভয়াৱহ পথ দুৰ্ঘটনা দুৰ্ঘটনাত যাতে মৃত্যু হৈছে এজন স্কুটি আৰোহী ডাম্পাৰ আৰু স্কুটিৰ মুখামুখি সংঘৰ্ষ সৰস্বতী পূজাৰ দিনটোতে ওৰাঙত পথ দুৰ্ঘটনাত যাতে নিহত এজন পথাচাৰী নিহত পথাচাৰীজন সুৰজ দত্ত ধুবুৰী লোকসভা সমষ্টিত গৰম হৈ উঠিছে নিৰ্বাচনী বতাহ কংগ্ৰেছৰ প্ৰাৰ্থী তালিকা প্ৰকাশৰ পূৰ্বে আৰম্ভ হৈছে চিপৰাং ৰাজনীতি ধুবুৰী সমষ্টিৰ পৰা ৰকিবুল হুছেইনে নিৰ্বাচনত অৱতীৰ্ণ হোৱাৰ কথা মানি ল'ব বিচৰা নাই কাংশই ধুবুৰী ৰাজমনৰ বিপক্ষে কংগ্ৰেছৰ স্থানীয় প্ৰাৰ্থীক বঞ্চিত কৰি ৰকিবুল হুছেইনক প্ৰাৰ্থিত্ব প্ৰদান কৰাৰ বাতৰিৰ পিছতে এতিয়া বিদ্ৰোহৰ হুকুম কৰে কামৰূপ চাংচৰী আঠিয়াবৈ গাঁৱৰ মৌচাক আত্মসহায়ক গোটৰ সফলতা মৌচাক নামৰ আত্মসহায়ক গোটটোৰ মহিলাসকলে সৰিয়হ খেতিৰ জৰিয়তে মৌ পালন কৰি 2 লিটাৰ মৌ বজাৰ কৰি বিক্ৰী কৰাৰ বাবে সাজু হৈছে মহীৰাজত গোৱালপাৰাৰ যুৱকৰ মৃতদেহ উদ্ধাৰ অৰ্থৰ অভাৱত মৃতদেহ স্বগৃহলৈ অনাৰ বাবে অপৰাগ পিতৃ মাতৃ উপায়ন হৈ বিচাৰিছে চৰকাৰৰ সহায় 14 ফেব্ৰুৱাৰী নিয়মীয়াকৰণ নীতি 2024 ঘোষণা ছিকিমৰ মুখ্যমন্ত্ৰী প্ৰেম সিং গোৱেলৰ নিয়মীয়াকৰণ নীতি 2024 ঘোষণা কৰি ছিকিমৰ 20,000 অধিক কৰ্মচাৰী ফেব্ৰুৱাৰী মাহৰ শেষৰ ফালে বিভিন্ন চৰকাৰী খণ্ডত নিয়োগ কৰাৰ আহ্বান বাক্সাৰ নিকাশী লঠাৰি টকাৰ বিৰাটি খোৰা জব্দ নিকাশী ৰঞ্জন ৰামচিয়াৰীৰ বাসগৃহত অভিযান চলাই ভূটান আৰু অৰুণাচলত তৈয়াৰ কৰা হৈছে বৃহৎ পৰিমাণৰ বিৰাটি খোৰা চৰকাৰৰ অভিলাষী আঁচনিয়ে ঢুকি নোপোৱা দম্পতীৰ কৰুণ কাহিনী গিবন অভয়াৰণ্যৰ সমীপৰ ধুদৰৱালীৰ কাষত এখন টিঙৰ চালিৰ তলত ৰুবিসহ দিন পাৰ কৰিছে মহাদেউ মিধা আৰু উমঙলি মিধা ৰঙিয়াৰ শোলমাৰীত অনুষ্ঠিত ইষ্টিমাৰ তৃতীয়টো দিন অসমৰ 7খন জিলা আৰু শ্বিলঙৰ 1খন জিলাৰ প্ৰায় 10 লাখাধিক ইছলাম ধৰ্মী লোকে অংশগ্ৰহণ কৰিছে ইষ্টিমাৰ ধৰ্মবিৰোধী কাৰ্য সমাজবিৰোধী কাৰ্য আইনবিৰোধী কাৰ্য অনৈতিক কাৰ্য মদ ড্ৰাগছ নিচা জাতীয় দ্ৰব্য আদিৰ পৰা কেনেকৈ দূৰত থাকিব পাৰে তাৰ ওপৰত জ্ঞান দিছে ধৰ্মগুৰুসকলে চৰকাৰৰ নিৰ্দেশনা অনুসৰি মহাবিদ্যালয়সমূহত দৰিদ্ৰ পৰিয়ালৰ ছাত্ৰ ছাত্ৰীক বিনামূলীয়া নামভৰ্তিৰ সুবিধা কৰি আহিছে মহাবিদ্যালয়সমূহে ৰঙিয়াত 1 নং ৱাৰ্ডৰ হেৰইন গাঞ্জাসহ এটা সৰবৰাহকাৰী গ্ৰেপ্তাৰ দ্বিতীয় সৰবৰাহকাৰীটোৰ নাম হৈছে মুস্তাফা আলী ওদালগুৰি নিৰ্বাচনী বিষয়াৰ কাৰ্যালয়ত ভূটানৰ সজাগতাৰ বাবে পদক্ষেপ EVM মেচিন ব্যৱহাৰৰ ক্ষেত্ৰত দুৰ্গম অঞ্চলৰ ৰাইজক নিৰ্বাচনী বিষয়াৰ প্ৰশিক্ষণ 101 বছৰীয়া জন্মদিন পালন মুক্তিযোদ্ধা জিতেন্দ্ৰ নাথ শৰ্মাৰ 101 বছৰীয়া গড়কাজ মুক্তিযোদ্ধা জিতেন্দ্ৰ নাথ শৰ্মাক জন্মদিনৰ শুভেচ্ছা জনালে বিভিন্নজনে ইংলেণ্ড আৰু ভাৰতৰ তৃতীয় টেষ্টৰ আজি দ্বিতীয়টো দিন প্ৰথম দিনটোতে 5টা উইকেট হেৰুৱাই ভাৰতৰ সংগ্ৰহ 326 ৰাণ মেট্ৰিক পৰীক্ষাত 913টা কেন্দ্ৰত অৱতীৰ্ণ হ'বলৈ ওলাইছে 427,922 পৰীক্ষাৰ্থী এইবাৰ মেট্ৰিক পৰীক্ষাত 4টাকৈ বৃহৎ পৰিৱৰ্তন মুঠ 4টাকৈ বিষয়ত পৰীক্ষাৰ্থী ব্যৱহাৰ কৰিব লাগিব ৱে মাৰ্কশ্বীট গণিত ইংৰাজী সাধাৰণ বিজ্ঞান সমাজ বিজ্ঞানৰ পৰীক্ষাৰ্থী ব্যৱহাৰ কৰিব লাগিব ৱে মাৰ্কশ্বীট গণিত ইংৰাজী সাধাৰণ বিজ্ঞান সমাজ বিজ্ঞানত থাকিব 45টাকৈ 1 নম্বৰ প্ৰশ্ন বেলেগ এখন উত্তৰ বহীত 45টাকৈ দীঘল প্ৰশ্ন কৰিব লাগিব পৰীক্ষাৰ্থীয়ে পৰীক্ষাৰ্থীৰ সুবিধাৰ্থে এডমিট কাৰ্ডৰ প্ৰথমবাৰৰ বাবে বিতংভাৱে বৰ্ণনা দেখুৱাইছে সেৱা আহি আছে যতুন বৰাৰ নতুন ছবি চেনেজ মুম্বাইৰ চিনে মেলডিৰ এম মাছমে আলমৰ আয়োজনত প্ৰযোজনা নিৰ্মাণ হ'ব ছবিখন হোটেলৰ ৰাজ বিবেন তাত অনুষ্ঠিত হ'ব ছবিখনৰ পোষ্টাৰ মুকলি কৰা হৈছে অভিনয় কৰিব যতীন বৰা প্ৰস্তুতি প্ৰকাশৰ লগতে বহুকেইগৰাকী জনপ্ৰিয় অভিনেতা অভিনয় নলবাৰীত পথ সুৰক্ষা মাহৰ লগত সংগতি ৰাখি সজাগতা সভা নলবাৰী ASTC কাৰ্যালয়ত জিলা পৰিবহণ বিভাগ আৰু পথ সুৰক্ষা সমিতি নলবাৰীৰ উদ্যোগত অনুষ্ঠিত হৈছে সভাখন ইয়াৰ লগত সংগতি ৰাখি এখন বাটৰ নাট প্ৰদৰ্শন কৰা হয় বোকাজানৰ ভয়ংকৰ অগ্নিকাণ্ড বোকাজানৰ শুকান বজানত সংঘটিত হৈছে অগ্নিকাণ্ড অগ্নিকাণ্ডৰ ফলত ৰান্তা শ্বাহ নামৰ লোকজনৰ দুটাকৈ বাসগৃহ সম্পূৰ্ণৰূপে জুইত জাহ যায় ৰন্ধন গেছৰ চিলিণ্ডাৰ বিস্ফোৰণৰ ফলত সূত্ৰপাত অগ্নিকাণ্ডৰ
পত্নীক ইটাৰে মৰিয়া হত্যা উৰিয়াম ঘাটত সংঘটিত হৈছে যৌনকাণ্ড উৰিয়াম ঘাটৰ জোনাকী পথাৰ গাঁৱৰ উমাকান্ত শইকীয়াই পত্নী সাবিত্ৰী শইকীয়াক হত্যা কৰাৰ অভিযোগ পাৰিবাৰিক কণ্ডলৰ বাবে এই হত্যাকাণ্ডৰ অভিযোগ আত্মীয় ৰহা আৰক্ষীয়ে বৃহস্পতিবাৰ এখন চুৰি বাহন উদ্ধাৰ কৰাৰ লগতে আটক কৰিছে দুটাকৈ গাড়ী চোৰক যোৱা 13 ফেব্ৰুৱাৰীত ৰহাৰ হাজৰিকা হোটেলৰ সন্মুখৰ পৰা চুৰি হোৱা টাটা ডি আই বাহনখন বৃহস্পতিবাৰে উদ্ধাৰ কৰে ৰহা আৰক্ষীয়ে চুৰি চক্ৰটোৱে নম্বৰ প্লেট সলনি কৰি ব্যৱহাৰ কৰি আহিছিল বাহনখন মুছলপুৰত ৰাষ্ট্ৰীয় স্বাস্থ্য অভিযানৰ উদ্যোগত মেলেৰিয়া প্ৰতিৰোধী আঁঠুৱা বিতৰণৰ শুভাৰম্ভণি মেলেৰিয়াৰ আক্ৰান্তৰ শীৰ্ষত আছে কোকৰাঝাৰ সৰ্বনিম্ন হৈছে কাৰ্বি আংলং বাক্সা জিলাৰ 51,401টা পৰিয়ালক বিতৰণ কৰা হ'ব আঁঠুৱা চিৰাঙৰ ৰাতাবাৰীত এছ এছ বিৰ অভিযানত জব্দ কাঠৰ কুণ্ডা ভৰ্তি এখন বাহনসহ আটক তিনিজনক তিনিচুকীয়াত শাক পাচলিৰ বজাৰ উদ্বোধন শ্ৰমমন্ত্ৰী সঞ্জয় কিষাণ চি আই ডি এফ কাণ্ডৰ প্ৰায় 5.50 কোটি টকাৰ ব্যয় সাপেক্ষে নিৰ্মাণ কৰা হয় উন্নতমানৰ শাক পাচলিৰ বজাৰখন বজাৰখন উদ্বোধনৰ পিছতে তিনিচুকীয়াত এক দীৰ্ঘদিনীয় সমস্যা সমাধান হোৱা বুলি উল্লেখ কৰিছে শ্ৰমমন্ত্ৰী সঞ্জয় কিষাণ মৰিগাঁৱৰ ভুৰাগাঁও ভাৰতীয় মৰাপাট নিগমৰ গুদামত সংঘটিত অগ্নিকাণ্ডই প্ৰায় দুটা দিন অতিক্ৰম কৰিছে কিন্তু নিৰ্বাপন হোৱা নাই জুই 20খনৰ অধিক অগ্নিৰ্বাপক বাহিনীৰ বাহন 150 শতাধিক জোৱান উচ্চপদস্থ বিষয়াই অহৰহ চেষ্টা অব্যাহত ৰাখিছে জুই নুমুৱাৰ সহযোগ কৰিছে ভাৰতীয় বায়ুসেনাৰ এটা বিশেষ দলেও ৰাজ্যিক বিজেপিৰ কাৰ্যালয়ৰ উপ সভাপতি জয়ন্ত দাস আৰু মুখ্য মুখপাত্ৰ মনোজ বৰুৱাৰ সংবাদমেল গাঁও চলো অভিযান সন্দৰ্ভত সংবাদমেল সম্বোধন 39খনকৈ জিলাত অনুষ্ঠিত হ'ল গাঁও চলো অনুষ্ঠান দেৰগাঁৱৰ অংগনবাড়ী কৰ্মী সহায়িকাৰ প্ৰতিবাদ বিভিন্ন সমস্যা সমাধানৰ দাবীৰে 13 ফেব্ৰুৱাৰীৰ পৰা ৰাজ্যজুৰি অংগনবাড়ী কৰ্মী সহায়িকাসকলে আৰম্ভ কৰিছে অসহযোগ আন্দোলন হাজোৰ অংগনবাড়ী কৰ্মী আৰু সহায়িকাৰ প্ৰতিবাদী কাৰ্যসূচী হাজো সংহত শিশু উন্নয়ন প্ৰকল্প বিষয়াৰ কাৰ্যালয়ৰ সন্মুখত অংগনবাড়ী কৰ্মী আৰু সহায়িকাৰ প্ৰতিবাদ কেইবাটাও দাবী পূৰণৰ হুংকাৰেৰে প্ৰতিবাদ কৰ্মী সহায়িকা দুধ নৈটো অসম ৰাজ্যিক অংগনবাড়ী কৰ্মী সহায়িকা সন্থাৰ নিৰ্দেশ মৰ্মে ধোৱা সংহত শিশু উন্নয়ন প্ৰকল্প কাৰ্যালয়ৰ সন্মুখত অংগনবাড়ী কৰ্মী সহায়িকাৰ প্ৰতিবাদ চৰকাৰে অংগনবাড়ী কৰ্মী সহায়িকাৰ দাবী মানি নোলোৱা পৰ্যন্ত অসহযোগ আন্দোলন কৰি যোৱাৰ হুংকাৰ গোচাইগড় কচুগাঁৱত অংগনবাড়ী কৰ্মীৰ প্ৰতিবাদ মাননীৰ পৰিৱৰ্তে মজুৰি প্ৰদানৰ লগতে কেইবাটাও দাবীৰে প্ৰতিবাদ অংগনবাড়ী কৰ্মীৰ সহায়িকাৰ গৰিয়ামৰীয়া লোকসকল ইছলামধৰ্মী হোৱাৰ বাবে বসুন্ধৰা আঁচনিৰ পৰা বঞ্চিত হোৱাৰ অভিযোগ এই অভিযোগৰ ভিত্তিত তেজপুৰ কোৰ্ট চাৰিআলিত প্ৰতিবাদ শোণিতপুৰ জিলা গৰিয়ামৰীয়া দেশীয় জাতীয় পৰিষদৰ গৰিয়ামৰীয়া দেশীয় লোকসকলক বসুন্ধৰা আঁচনি প্ৰদানৰ দাবী সৰু অসম গৰিয়ামৰীয়া দেশীয় জাতীয় পৰিষদৰ উদ্যোগত বৰপেটাতো বিক্ষোভ কাৰ্যসূচী ৰূপায়ণ গৰিয়ামৰীয়া দেশী জনগোষ্ঠীৰ বহু লোকে বসুন্ধৰা আঁচনিৰ পৰা বঞ্চিত হোৱাৰ অভিযোগ উত্থাপন কৰি সাব্যস্ত কৰিছে এই প্ৰতিবাদ বসুন্ধৰা আঁচনিৰ পৰা গৰিয়ামৰীয়া দেশীয় লোকসকলক বঞ্চিত কৰাৰ অভিযোগত মান কাছৰতো দুৰ্গন্ধীয় অৱস্থান সন্মুখত হাত শিঙিমাৰি বা স্বস্থানত ভূমিহীন খিলঞ্জীয়া ভূমি পট্টা প্ৰদানৰ দাবীৰ প্ৰতিবাদ সংগঠনটো তামোলপুৰৰ ঘগ্ৰা চকত সদৌ চাওতাল ছাত্ৰ সন্থা তামোলপুৰ জিলা সমিতিয়ে জনজাতিকৰণ ভূমি পট্টা আৰু চাওতাল ভাষাৰ শিক্ষক নিযুক্তিৰ দাবীৰে 3 ঘণ্টীয়া প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰে প্ৰতিবাদৰ অন্তত তামোলপুৰ জিলা আয়ুক্তৰ জৰিয়তে মুখ্যমন্ত্ৰীলৈ এখন স্মাৰক পত্ৰ প্ৰেৰণ কৰিছে প্ৰতিবাদকাৰী কলিয়াবৰ স্বাস্থ্যসেৱা খণ্ডৰ নতুনৰ সংযোজন কলিয়াবৰ অসামৰিক চিকিৎসালয় চিটি স্কেন আৰু ডায়েগনষ্টিক চেণ্টাৰ মুকলি স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তৰ বহুদিনীয়া সমস্যাৰ অন্ত পেলাই কলিয়াবৰ মহকুমা অসামৰিক চিকিৎসালয়ত সংযোজিত হ'ল এই সুবিধা আগন্তুক লোকসভা নিৰ্বাচনৰ বাবে তৎপৰ অসম গণ পৰিষদ সমষ্টিয়ে সমষ্টি সবল কৰি তুলিছে দলীয় স্থিতি 14টাকৈ লোকসভা সমষ্টিতেই মিত্ৰজোঁটৰ প্ৰাৰ্থীক বিজয় কৰাৰ লক্ষ্যৰে অব্যাহত ৰাখিছে ৰাজনৈতিক কুচকাৱাজ কলিয়াবৰত এই মন্তব্য অগপৰ কাৰ্যকৰী সভাপতি কেশৱ মহন্তৰ চৰকাৰী আঁচনিৰ পৰা বঞ্চিত তেজপুৰৰ নাম দেউৰী গাঁৱৰ 56 বছৰীয়া দৃষ্টিহীন মীনা নেওগ পূৰ্বতে থকা ৰেচন কাৰ্ডৰ পৰাও নাম কৰ্তন হ'ল মীনাৰ ৰেচন কাৰ্ড নোহোৱাৰ বাবেই মীনা নেওগ বঞ্চিত আয়ুষ্মান কাৰ্ডৰ সেৱাৰ পৰাও ঢেকীয়াজুলি আৰক্ষীয়ে জব্দ কৰে দুৰ্ঘটনা সংঘটিত কৰি পলায়ন কৰা বাহন ঢেকীয়াজুলি অভিমুখী এখন বাহনৰ পিছফালে খুদিয়াই পলায়ন কৰিছিল জব্দকৃত বলেৰ' বাহনখনে দুৰ্ঘটনা সংঘটিত কৰা বাহনখনৰ সন্মুখত লগোৱা আছিল ষ্টেট ভাইচ প্ৰেচিডেণ্ট অফ আছাম শীৰ্ষক ফলক ডিফুৰ ৰংথিয়াং অগ্নিকাণ্ড মহান বৰদলৈ নামৰ এজন লোকৰ ঘৰৰ গেৰেজত ৰখাই থোৱা এখন চাৰিচকীয়া বাহনৰ পৰা অগ্নিকাণ্ড সূত্ৰপাত হৈছে অগ্নিকাণ্ডৰ ফলত এখন চুইফ ডিজায়াৰ আৰু দুটাকৈ বাসগৃহ হৈছে ভস্মীভূত বৃহস্পতিবাৰে দিনজোৰা কাৰ্যসূচীৰে উদযাপন কৰা হয় সদৌ অসম অনুসূচিত জাতি ছাত্ৰ সন্থাৰ কেন্দ্ৰীয় প্ৰতিষ্ঠা দিৱস শিৱসাগৰ নগৰৰ যুৱ দল প্ৰেক্ষাগৃহত সংগঠনটোৰ 44তম কেন্দ্ৰীয় প্ৰতিষ্ঠা দিৱস উদযাপন কৰা হয় বিজেপি চৰকাৰ বিৰোধী বিভিন্ন শ্লোগানেৰে উত্তাল হৈ পৰিছে ৰঙাপাৰা ৰঙাপাৰাত চিটুৱে সাব্যস্ত কৰিলে প্ৰতিবাদ বিজেপি চৰকাৰৰ কৃষক বিৰোধী আখ্যা প্ৰতিবাদকাৰীসকলক
মৰিয়নীৰ নাগাজাংকা উদয়পুৰত অগ্নিকাণ্ড সম্পূৰ্ণৰূপে জ্বলি ভস্মীভূত হ'ল এজন লোকৰ ঘৰ জিটিয়ান কৰ্মকাৰ নামৰ লোকজনৰ ঘৰ জাহ গ'ল জুইত অগ্নিকাণ্ডৰ সময়ত বাসগৃহত নাছিল কোনো লোক জুইত জাহ গ'ল তিনিজনী ছাগলী দুষ্কৃতিকাৰীয়ে বাসগৃহত অগ্নি সংযোগ কৰাৰ সন্দেহ কচুবাৰী সৃষ্টিৰ গংগেশ্বৰ মহাদেৱ আৰু শংকৰমোচন সৃষ্টিৰ হনুমানৰ প্ৰাণ প্ৰতিষ্ঠা মহোৎসৱৰ শুভাৰম্ভণি কৰে বিটিআৰৰ এম চি এল এ হেমন্ত কুমাৰ ৰাভাই আজিৰে পৰা 19 ফেব্ৰুৱাৰীলৈ পাঁচদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে অনুষ্ঠিত হৈছে প্ৰাণ প্ৰতিষ্ঠা উৎসৱ তামোলপুৰ অংগনবাড়ী কৰ্মী সহায়িকাৰ উত্তাল প্ৰতিবাদ সমস্যা সমাধান নকৰিলে ভূত বৰ্জন কৰা হুংকাৰ অংগনবাড়ী কৰ্মীসকলৰ প্ৰতিবাদকাৰীসকলে বিভিন্ন চৰকাৰ বিৰোধী শ্লোগানেৰে উত্তাল কৰি তোলে প্ৰতিবাদ গোলাঘাটৰ এৰেঙা পাৰৰ পৰা গোলাঘাটৰ শহীদ কুশল কোঁৱৰ অসামৰিক চিকিৎসালয়ৰ সমীপলৈকে উৰণীয়া সেতুৰ প্ৰকল্প বন্ধ কৰাৰ দাবী উৰণ সেতুখন নিৰ্মাণ হলে প্ৰায় 2 শতাধিক লোকৰ বাসগৃহ উচ্ছেদ কৰা হ'ব যাৰ বাবে উৰণ সেতু প্ৰকল্প বন্ধ কৰাৰ দাবী প্ৰতিবাদী তদন্তকাৰী দলৰ চৰম হেমাহি আৰু গা এৰা স্বভাৱৰ বাবে চাকৰি ঘূৰাই পাব এ পি এছ চিৰ চাকৰি কেলেংকাৰীত অভিযুক্ত দিছপুৰৰ হেঁচাত গ্ৰেপ্তাৰ কৰিবলৈকে সাহস নকৰা এছ আই টিয়ে আদালতত দুৰ্বল অভিযোগনামা দাখিল কৰি বন্ধ কৰিলে 2023 বৰ্ষৰ তদন্তৰ ফাইল বিজেপি নেতৃত্বাধীন কেন্দ্ৰীয় চৰকাৰে শ্ৰমিক কৃষক সমাজ বিৰোধী কেতবোৰ নীতি গ্ৰহণ কৰাৰ অভিযোগ তুলি শিৱসাগৰৰ শ্ৰমিক সংগঠনসমূহৰ প্ৰতিবাদ শিৱসাগৰৰ ডঃ ভূপেন হাজৰিকাৰ প্ৰতিমূৰ্তিৰ সন্মুখত অৱস্থান ধৰ্মঘট কাৰ্যসূচী ৰূপায়ণ কৰে শ্ৰমিক কৃষক সংগঠনসমূহে মান কাছৰত গৰিয়া মৰিয়া দেখি জাতীয় পৰিষদৰ দুঘণ্টীয়া অৱস্থান ধৰ্মঘট কাৰ্যসূচী হাত শিঙি মাৰি বাছ অস্থান ভূমিহীন খিলঞ্জীয়া ভূমি পট্টা প্ৰদানৰ দাবীত অৱস্থান ধৰ্মঘট কাৰ্যসূচী ৰূপায়ণ জিলা আয়ুক্তৰ জৰিয়তে ৰাজ্যৰ মুখ্যমন্ত্ৰীলৈ এখন স্মাৰক পত্ৰ প্ৰেৰণ কৰে প্ৰতিবাদকাৰীসকল আৰু ইয়াৰ লগতে সামৰিছো দুটা সংবাদ নমস্কাৰ